মই জেজেতে দলৰ শীৰ্ষতম সকলো আমাৰ সন্মানীয় বিষয়বীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ যে যোৱা পাঁচটা বছৰ আগত তেখেতসকলে মোক ভাৰতীয় জনতা পাৰ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰি টিংখাংবাসী ৰাইজক সেৱা কৰাৰ যি সুযোগ দিলে আৰু নিষ্ঠা সহকাৰে পাঁচটা বছৰ সমষ্টিটোৰ কল্যাণৰ কাৰণে আত্মনিয়োগ কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। হয়তো সেই ক্ষেত্ৰত জনসাধাৰণৰ হৃদয় স্পৰ্শ কৰিবৰ কাৰণে কিমান দূৰ পাৰিলোঁ নোৱাৰিলোঁ নাজানো, কিন্তু দলে পুনৰ বিবেচনা কৰিলে যে আগন্তুক নিৰ্বাচনতো এই সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ সিদ্ধান্ত তেখেতসকলে গ্ৰহণ কৰি মোক আগবঢ়ালে। নিশ্চিতভাৱে দলৰ এই যি বিশ্বাস আৰু সমষ্টিবাসী ৰাইজে দিয়া যি মৰম আৰু আশীৰ্বাদ, এইখিনিক হিৰত লৈ আগন্তুক দিনত নিৰ্বাচনত আমি প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হ'ম। আৰু নিশ্চিতভাৱে আমাৰ সমষ্টিটোৰ দীৰ্ঘদিনৰ যি স্তুপিকৃত যিবিলাক সমস্যা আছিলে, কাৰণ দীৰ্ঘদিনে 70টা বছৰ অধিকসংখ্যক সময় কংগ্ৰেছে ইয়াতে শাসন কৰিছিল আৰু এতিয়া মই জানিব পাৰিছোঁ যে একেৰাহে 20টামান বছৰ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰা এবাৰ অৱশ্যে নহয় পুনৰ কংগ্ৰেছত প্ৰাৰ্থিত্ব পাইছে বুলি শুনিছোঁ। আৰু নিশ্চিতভাৱে আপুনি ব্যৱধানৰ যিটো কথা কৈছে, কিমান ব্যৱধানত আপুনি জিকিব মই সেইটো নকওঁ, কিমান ব্যৱধানত জিকিম, কিন্তু টিংখাঙৰ ৰাইজে নিশ্চিতভাৱে যোৱা 5টা বছৰৰ লগত 15টা বছৰ কম্পেয়াৰ কৰিব আৰু কম্পেয়াৰ কৰি ৰাইজে সিদ্ধান্ত ল'ব। আৰু মই ভাবোঁ সেই সিদ্ধান্ত যদি লয় ব্যৱধানটো আপোনালোকে হিচাপটো কৰি ল'লে অকণমান কেলকুলেশ্যনটোত সুবিধা হ'ব, গতিকে তেনেধৰণৰ বিজয় সাব্যস্ত হ'ব। খুব কম সময় আমি পালোঁ যদিও 5টা বছৰ, কিন্তু প্ৰকৃততে আমি 3 বছৰহে কাম কৰিলোঁ। 6টামান মাহ প্ৰথমটো পৰ্যালোচনা, আলোচনা, প্ৰস্তুতি, পৰিকল্পনা এইবিলাকতে গ'ল। আৰু যেতিয়া পূৰ্ণোদ্যমে আমি কাম আৰম্ভ কৰিলোঁ যোৱা ডিচেম্বৰ মাহৰ পৰা, একাংশ উন্নয়ন বিৰোধী চক্ৰই সমগ্ৰ উন্নয়নী যাত্ৰাটোক স্তব্ধ কৰিবৰ কাৰণে মিথ্যা কথাৰে, তথ্য নোহোৱা কিছুমান কথাৰে জনসাধাৰণক বিভ্ৰান্ত কৰিলে সমগ্ৰ অসমত, আৰু যাৰ কাৰণে উন্নয়ন স্থবিৰ হৈ পৰিল। কিন্তু উন্নয়ন লাগিব আগন্তুক দিনবিলাকত আৰু কৰিবলগীয়া আছে, গাঁও অঞ্চলসমূহত আছে, বাগিচা অঞ্চলসমূহত আছে, ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্টৰ উপৰিও আমাৰ সমাজখনৰ এনে বহু বিষয় আছে যিবিলাক বিষয় যদি চেষ্টা কৰা যায় এজন জনপ্ৰতিনিধিয়ে সমাজখনৰ লগত থাকি সমাজখন আগুৱাই নিয়াৰ ক্ষেত্ৰত কৰণীয় বহুত কাম আছে, যিবিলাক কাম আমি আগন্তুক দিনবিলাকত কৰাৰ চিন্তা আমি কৰিম। চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট এইখনটো আগতেও আছিলে, 1955 চনৰ এখন আইন, যোৱাবাৰ এবাৰ সংশোধন হ'ল, আগতেও সংশোধন হৈছিলে 6বাৰ 7বাৰ হৈ থাকে, এখন আকৌ হ'ব, কাহ আহিয়ে থাকিব। গতিকে এখন আইনক লৈ পিনি কি আপোনাৰ প্ৰভাৱ পৰিবলগীয়া আছে? অসমৰ জনসাধাৰণে উন্নয়ন বিচাৰে আৰু সেইখনৰ মতে এই যিসমূহ দল এতিয়া ৰাজনৈতিক দল খুলিলে, যিবিলাক দল সংগঠনে, তেওঁলোকে অসমৰ জনসাধাৰণক সন্তুষ্ট কৰিছিলে যে 10 তাৰিখৰ দিনাখন চাইন হ'লে 12 তাৰিখৰ দিনাখন 1,80,00,000 হিন্দু বাংলাদেশী আহিব, এবছৰ পাৰ হৈ গ'লতো আমি 1,80,00,000টো বাদেই দিয়ক, এটাও দেখিবলৈ নাই পোৱা। আমি তেতিয়াই কৈছিলোঁ অসমৰ জনসাধাৰণক, ৰাইজ এইবিলাক কথাত আপোনালোকে বিভ্ৰান্ত নহ'ব, অসমৰ জনসাধাৰণৰ সন্মান জনাই আমি কাম কৰি আছোঁ, আমি কেতিয়াও আপোনালোকৰ অহিত হোৱা কাম নকৰোঁ। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে বাৰম্বাৰ ক'লে, মই বিধায়ক হিচাপে কৈছিলোঁ, এজন যদি মোক দেখুৱাই দিব পাৰে মই পদত্যাগ কৰিম। এতিয়াও মই উজ্জ্বল 12 তাৰিখ না 12 তাৰিখ নহয় জানো, এজনো হিন্দু বাংলাদেশী সংস্থাপিত কৰা 11 তাৰিখলৈকে দেখাই দিয়ক নমিনেশ্যন উদ্যোগ কৰি ল'ম, নাহে কেতিয়াও, আমি কথা দিছোঁ। তাৰ বৰঞ্চ তাৰ বিপৰীতে আমাৰ যিবিলাক মৌলিক প্ৰশ্ন আছিলে, আজি ভূমি অধিকাৰ আমাৰ নাছিল, সেই ভূমি অধিকাৰ আজি টিংখাং সমষ্টিয়ে নহয় সমগ্ৰ অসমত আজি উল্লেখযোগ্য সংখ্যাৰে আমি অসমৰ জনসাধাৰণক মাটি বাতি জাতি সুৰক্ষিত কৰিবৰ কাৰণে সেই অধিকাৰ প্ৰদান কৰিলোঁ, সেইটো হ'ল বাস্তৱ। আৰু টায়াৰ জ্বলোৱা, পঞ্চায়ত ইলেকশ্যনৰ পঞ্চায়ত কাৰ্যালয় জ্বলোৱা, এই অফিচ কাছাৰী জ্বলোৱা, মানুহৰ ঘৰ জ্বলোৱা, আধাৰশিলা ফলক ভঙা, এইবিলাক হৈ গ'ল আৱেগ। আৰু আমি বাস্তৱ কাম কৰিছোঁ, মাটিৰ পট্টা দিছোঁ, পথ উন্নয়ন কৰিছোঁ, বিজুলী নোহোৱা গাঁৱত বিজুলী গৈ পাইছেগৈ, আমি জাতীয় অস্তিত্ব ৰক্ষা কৰিবৰ কাৰণে, ঐতিহ্য পৰম্পৰাক আগুৱাই লৈ যাবৰ কাৰণে অসম দৰ্শন আঁচনিৰ জৰিয়তে ঐতিহাসিক কীৰ্তিচিহ্ন আমি
মানৱ সমাজৰ আগত দাঙি ধৰাৰ প্ৰয়াস কৰিছোঁ। গুৰু দুজনৰ অপূৰ্ব সৃষ্টি, নামঘৰ, মঠ, মন্দিৰ, দেৱালয় ইত্যাদিসমূহক শক্তিশালীভাৱে নিৰ্মাণ কৰি এখন শক্তিশালী সমাজ গঠনৰ কাৰণে আমি আত্মনিয়োগ কৰিছোঁ। গতিকে এই হ'ল বাস্তৱ আৰু ৰাস্তা ভঙা, ফলক ভঙা, পঞ্চায়ত অফিচ জ্বলোৱা, চাৰ্কল অফিচত তথ্য নাইকিয়া কৰিব বিচৰা, তো এইবিলাক কাৰোবাৰ দ্বাৰা পৰিচিত হৈছে আৰু সেই কাম কৰিছে। গতিকে ইয়াৰ এটা কিবা প্ৰভাৱ পৰিব বুলি ভবা নাই। বিজেপি প্লাছ হাণ্ড্ৰেড প্লাছ আমাৰ মিত্ৰজোঁট, মানে বিজেপি প্লাছ আৰু হাণ্ড্ৰেড প্লাছ আজি আমাৰ নেতৃত্বই কৈছে আৰু সেই কথা আমি নিৰ্বাচনৰ ৰিজাল্টত আমি গম পাই আছোঁ। টিংখাং সমষ্টিটো যোৱা 16 চনলৈকে ডাঙৰ আছিলে, কাৰণ এই মূৰৰ পৰা ষ্টাৰ্ট কৰিলে হিমুৰ পাবৰ কাৰণে 2 ঘণ্টা লাগে আৰু যোৱা 5 বছৰত এই মূৰৰ পৰা ষ্টাৰ্ট কৰিলে হিমুৰ পাবৰ কাৰণে 1/2 ঘণ্টা লাগে। গতিকে ডাঙৰ নহয়, এতিয়া সৰু কৰি পেলালোঁ। মন্ত্ৰিত্ব এটা প্ৰয়োজনীয় বস্তু। মন্ত্ৰিত্বটো হ'ল যে এখন ৰাজ্যক আগুৱাই লৈ যাবৰ কাৰণে গণতান্ত্ৰিক বিধি ব্যৱস্থাত মন্ত্ৰীৰ জৰিয়তে সেই ডিপাৰ্টমেণ্টসমূহ ডাইনামিকেলি আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত মন্ত্ৰীজন যদি ডাইনামিক হয় তেতিয়া নিশ্চিতভাৱে সেই ডিপাৰ্টমেণ্টে প্ৰাণ পাই উঠে। গতিকে তো মন্ত্ৰীৰ প্ৰয়োজনীয়তা আছে, মন্ত্ৰীৰ মহত্ব আছে, কাৰণ সেই মন্ত্ৰীজনৰ ওপৰত এখন সমাজৰ সেই ডিপাৰ্টমেণ্টৰ লগত জড়িত মানুহৰ আশা আকাংক্ষাবিলাক পূৰ হয়। কিন্তু এনেকুৱা কথা যে মই ব্যক্তিগতভাৱে যদি মন্ত্ৰী দিয়ে তো মই কৰিবৰ কাৰণে চেষ্টা কৰিম, কিন্তু নিদিলে এনেকুৱা ধৰণৰ কথা নাই যে মন্ত্ৰী হ'বই লাগিব। মন্ত্ৰী নোহোৱাকৈও যোৱা 5টা বছৰত টিংখাঙত আমি কাম কৰিলোঁ। মন্ত্ৰী হৈও আছিলে, বহুত মন্ত্ৰী হৈছিলে টিংখাঙৰ পৰা আগতে 2বাৰ 3বাৰ একেজন মানুহ, তেওঁ কাম কৰিলে আৰু মন্ত্ৰী নোহোৱাকৈ মই কৰিলোঁ। গতিকে মন্ত্ৰীটো বুজি পাইছে না, কিন্তু লেভেলটো বুজি পাইছে। মন্ত্ৰীৰ লেভেল ক'ৰবাত কাৰোবাৰ হাতত পৰিলে মন্ত্ৰী বহুত উচ্চ স্তৰত যাব পাৰে, কোনোবাই মন্ত্ৰী নেপালেও আকৌ মন্ত্ৰীৰ ওপৰত বহুত গুচি যাব পাৰে। গতিকে টিংখাঙে মন্ত্ৰী আৰু মন্ত্ৰী নহয়, এই বস্তুটো আপোনালোকে অলপ বিচাৰ কৰিছিলে গম পাই যাব। লেভেল দলটোৱে মোক প্ৰাৰ্থিত্ব দিলে যোৱা 5 বছৰ আগত, তো ক'ৰবাততো কিবা সম্ভাৱনা দেখিছে, হয়তো সেইকাৰণে সেই বিশ্বাসটো লৈ পিনি দিলে, আকৌ আজি প্ৰাৰ্থিত্ব দিছে। যোৱা 5টা বছৰ যদি মই জনসাধাৰণৰ স্পৰ্শ কৰাৰ জোখাৰে যদি মই কাম কাজ কৰিব নোৱাৰিলোঁহেঁতেন দলে নিশ্চিতভাৱে মোক প্ৰাৰ্থিত্ব নিদিলেহেঁতেন। গতিকে সেই বিশ্বাসটো আচল কথা। গতিকে দলে বা চৰকাৰত কোন মন্ত্ৰী হ'ব নহ'ব এই কথাবিলাক এটা বেলেগ এটা স্তৰত, বেলেগ এটা লেভেলত। আৰু ভাৰতীয় জনতা পাৰ্টি সামথিং ডিফাৰেণ্ট টু দ্য আদাৰ্ছ পাৰ্টি, পাৰ্টি উইথ এ ডিফাৰেণ্ট বুলি কওঁ আমি সেইকাৰণে। গতিকে ইয়াত এইবিলাক বহুত বিচাৰ বিশ্লেষণ হয়। গতিকে নিশ্চিতভাৱে যোগ্যসকলে সেই যি পদ চম্ভালিবৰ কাৰণে দায়িত্ব নিশ্চয় পাব। মই যদি ভাবে যোগ্য দলে দিলে কৰিবৰ কাৰণে দিগদাৰ নাই। মোৰ কাৰণে নহয়, অসমতে ফেক্টৰ নহয়, কাৰণ তেওঁলোক যে আৱেগিক সেই কথাটো অসমৰ জনসাধাৰণে প্ৰমাণ কৰি দিলে। আৰু এই গোটেই কথাটো যে ভিত্তি নাছিলে, পঞ্চায়ত ইলেকশ্যন একদম ফুল সেই সময়ত তেনেধৰণৰ আৱেগিক কথাৰ পৰিচালিত হয়। আন্দোলনৰ সময়ত ইলেকশ্যন পাতিছিলোঁ আমি, আজি আমাৰ ইয়াতে আগতকৈ ভোটৰ সংখ্যা বাঢ়িল। গতিকে কেইজনমান মানুহে কিবা কথা এটা কৈ দিছে আৰু সেইকাৰণে মানুহ তাৰ পিছে পিছে যাব। আজি এইটো কাটো আজি তাৰিখত প্ৰাসংগিক বিষয়েই নহয়, বাকী ৰাজনৈতিক দলবিলাকো বহুত দূৰত থাকি গ'ল, কাটোৱে প্ৰাসংগিক নহয়, কাৰণ অহা কথা আছিল নহয় ডিচেম্বৰ মাহৰ 12 তাৰিখ। তেওঁলোকৰ মতে 12 তাৰিখে আহিব 30 হাজাৰ, আমুক তাৰিখে আহিব পাঞ্জাৱ বডীত, আমুক তাৰিখে ৰাস্তাটো আমি বনাইছোঁ হিন্দু বাংলাদেশী নিবৰ কাৰণে। মানুহ ভয় খাব নহয়, আমাৰ ওচৰতে গাঁৱত আপোনাৰ ৰংচোৱাল এটা পকা ৰাস্তা বনাই দিলোঁ, তাত এখন গেজিং আছে। সেই সময়ত কৈ দিলে যে ৰংচোৱাললৈ যোৱা ৰাস্তাটো বিমল বৰাই গেজিঙলৈ হিন্দু বাংলাদেশী নিবৰ কাৰণে বনাইছে, ৰাস্তাটো মই সেইটো কাৰণে বনাইছিলোঁ। এই হ'ল কা আন্দোলনকাৰীসকলৰ ৰাইজক আৱেগিক কৰাৰ ফৰ্মুলা আছিলে। যোৱা দিনবিলাকত চাহ বাগিচা জনসাধাৰণক কেৱল ভোট হিচাপে গণ্য কৰিছিলে। ইলেকশ্যনৰ সময়ত তেখেতসকলে যাতে অকল ভোটহে দিয়ে আৰু সেইকাৰণে বেংক হিচাপে ব্যৱহাৰ কৰিছিলে, কিন্তু আমি সেইসকলক হৃদয়েৰে তেখেতসকলৰ মনৰ কথা অনুভৱ আৰু উপলব্ধিৰে আজি সেই সমাজখন আগুৱাই নিবৰ কাৰণে নিৰন্তৰ প্ৰয়াস আৰু প্ৰচেষ্টা আমাৰ চলিল। কি কৰিব পাৰিলোঁ নোৱাৰিলোঁ সেই সহজ সৰল শ্ৰমজীৱী সেইসকল লোকে, তেওঁলোকে নিশ্চয় আগন্তুক নিৰ্বাচনত তেখেতসকলৰ ৰায় প্ৰদান কৰিব। কিন্তু এটা কথা আমি কওঁ এই মুহূৰ্তত যে সেইসকল লোকৰ আজি মানদণ্ড, সেইসকল লোকৰ আজি জীয়াই থকাৰ এটা ধুনীয়া পৰিৱেশ বাতাৱৰণ এই চৰকাৰখনে নিৰ্মাণ কৰিছে। গতিকে নিশ্চয় তেখেতসকলৰ সহযোগিতা
আমার এই নির্বাচনত থাকিব ভালকে। যাবার মই মোৰ পরিচয় নাছিল, মই এজন সাধারণ যুবক আছিলোঁ আৰু অলপ রাইজৰ কাম চাম কৰা হিচাপে অলপ চলপ পরিচয় আছিল। যাবার অসমৰ জনসাধারণে পৰিৱৰ্তনৰ কাৰণে আৰু টিংখাঙৰ রাইজে উন্নয়নৰ কাৰণে ভোট দিছিলে, আৰু যিজন ব্যক্তি এতিয়া উঠিব বুলি মই শুনি আছোঁ তেখেত মন্ত্রী আছিল তিনিবাৰ আৰু মই বিধায়ক আছিলোঁ 15 বছৰ তেখেতৰ উন্নয়ন আৰু 3 বছৰ মোৰ উন্নয়ন রাইজে কম্পেয়ার করব আর উন্নয়ন হিসাবটো করলে যে রেসিওর ডিফারেন্স ওলাব 15 = 3S গতি ভোটটোর ইজুকুয়াল টু আপনি মানে নয় মানে মেথসর তো নয় গতি সেই তেনেকা ধরনের রেসিও একটা ডিফারেন্সটি হব।